Soy. Soy, soy, soy. Ojo, no acción. ¿Cómo que le pone dice? Nedu, Nedu. Papá, no me siento muy lejos. ¿Cómo que le pone dice? Dida, con goy, no tengo que visión. Ya, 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 ya. Soy, soy. Me siento. Dile, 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 dile. Ponga ahí. Era cutler, era gag, dama de queso. Era roja. Y esa que le me le cuide. ambulance de keke da odus ha ebla harsa badde ami game khelma ha bola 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 oi kera manel che ludo kul kheli bole bichaiso ni dia buisana sa buisana dosi ha ni disana eta ami kem board khelim carrom board kot ekhon tor ekhon athoni mug insal thai korisile mo manhu tu bai kha nisina sa holoni hoy thaku mo ako prakritik durjuga nisina mohotia loi jao ওকে কেদা কল গসা কেলু নেকি ইমান ধুনিয়া বোট খন পড়ে তুমি কল গসা থাকা মা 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 স্যার ডাঙর মানু ভারী চিন্তা ডিসিশনও ডাঙর কার কথা কই আছে এ অভাজনর ডাঙর মানু আপনি কিছন হয় রে হয় সাগে এতিয়া আগ আপনি মু উপর গরম হলে ন হবো কিও মই স্যার লোহাদি লোহা কথা মানু মই হেক্সু ব্লেড চ্যালেঞ্জ ইজ চ্যালেঞ্জ করিলে নো কি গাইস ও হুমাই গল হুমাই গল হুমাই গল আৰু এটা মাৰক তিনি তিনি লাগুলি টাচ নকব কিন্তু দে বগা হে ডাইৰেক্ট কাপোৰ আই তিনি পাঁচ তিনি খালা মা কুমাই দিও আরে দে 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 মু এ মুৰ এতিয়া বগা তোমা বগা তোমা বগা নহয় মুকুলা এটা লৈ তোমা ও কে কে দা গুটি কি আছো তোৰ গুটি আমি লাৰু নে কি এটা মাজত থৈ দিং দে দে মা এই নহু মালে মানে ও ষ্ট্ৰাইক টু কোট পাতি লৈছে ই আছত বহুৱাই ল সিনা আছ মা ও এ আৰে গুটি উঠাই লৈছ কি দিগদা হয় মাই বলে বেলেগৰ পৰা মাৰ কি হৈ আছে কি হ'ল সুন ওইফা কিনে পাজু মুনি লাগিছে আপুনি এফালা হক আপুনি খেলিব কন্টলিয়া সরত মুৰ সিঙিব লাগে তোৰ বিউটি ফাইল বিচাৰিলা মম বিচাংগে যাবলে লৈছো সাকি কেডা সাকি কেডা এটো মাগ নেকি হ আৰু এখন কোনে আনিছে ইয়াত আমাৰ ডাঙৰ মানু ডাঙৰ চিন্তা কিহৰে লুডু খেলিছে মেটাৰ নহয় আমি কেৰম খেলাটো মেটাৰ এখনে মন হয়ে গৈ ঘৰলৈ দলিয়াই দিম গৈ স্যার টাইম পাসৰ কাৰণেহে খেলছো আমিও টাইম পাস কৰিবলৈহে খেলিছো টাইম পাস কৰে হা টাইম পাস কৰে ঐ তোৰ কাৰণে এটাও ভাল কাম কৰবা নৰা হলু কি হ আই মন গুটি ঢা গুটি ঢা মন গুটি ঢা কি হল কি হল কি মাক লাগিম এই ঐ এখন থৈ মই এটা এটাকৈ চাই আছো এয়া চাওক চব পলাই দিলে আজিও মই ফচি গলো বিয়েলে যে মই
মৰা নুখালে তো শান্তিয়ে নহয়, মৰা নুখালে তো শান্তিয়ে নহয়। তোমাৰ মানে ভগৱানে কিছুমান বস্তু মাইকী মানুহৰ দিলে, কিছুমান বস্তু মতা মানুহৰ দিলে। কি মতা মানুহৰ দিলে? মানে হাত চাত বিলাক মতা মানুহ, চকু মুখ এইবিলাক মাইকী মানুহ। বা ইমান টান নে? বা মানুহে মানুহ বেচা হলে ভাল দাম পালাহেঁতেন। ইমান যদি বাচ্চামীয়ে কৰি থাকিবলৈ মন, চাকৰি বাদ দিয়ক। এতিয়া মোৰ গাধে দুখ হ'ল, সি মোক বদনাম দিছে। মই বোলে ক্ৰিমিনেলৰ লগত মিলা মিছা কৰি মোৰ পকেট গৰম কৰিছোঁ। আৰে মোৰ জীৱন যৌৱন এইখন থানাৰ নামতে মই জলাঞ্জলি দিলোঁ। এতিয়া মই বদনাম দিলে কিয় গাত পাতি ল'ম? ছাৰ, আচলতে আমাৰ ডিপাৰ্টমেণ্টতে কিছুমানে এনেকুৱা কৰি আছে। তাৰমানে মা, কিছুমানৰ ভিতৰত মই আছোঁ? সেইটো মই ক'ব নোৱাৰোঁ কোন কাৰ লগত মিলি আছে, কিন্তু এইবোৰ কৰিব নাপায়। চাবা দে, মা উঠাই ল'ম, যাতা হৈ যাবা। তই মোৰ ওপৰত হাত ঢালি ন? কেকে চাই কেনেকে মাৰ, মই টেপনিটোহে দেখাইছো। তই বচোন বা, তই কিয় মাৰিছ? ৰব ৰব, এই বাছা, তই মোৰ বদনাম কিয় গাইছ? লাইনত থাক, তাৰ বিচাৰটো মই কৰি ল'বলৈ দিয়ক নিজৰ। পইচা মাক মা। এই মোহন, তোক ঠিকা দি দিছো মাৰ। কি কেইটা? আরে এ সর লড়াটা মো মারি আপনি উচতা বলে কেকে চা হয়ে মাইম ধক চাক এক দুই কেকেদা চামাক সিলাই বল পড়া নিচিনা লাগি গেছে। কেকেদাই মোক বেয়া পালিনি বাৰু? মই একচুয়ালি কেকেদাক কোৱা নাছিলো, মই ক'ব বিচাৰিছিলো যে এক মিনিট, হেল্ল' কেকেদা, অকল উঠি পেলাই জঁপিয়াই দিয়কচোন, ভাল হৈ যাব। দিয়কচোন দিয়ক, এনেকে দিয়ক, এনেকে দিয়ক। অ কেকেদা, কি হ'ল? আত্মা পৰমাত্মাৰ মিলন। কি কি হ'ল ঐ কেকেদা, কি হ'ল, কি হৈছে? কি হ'ল মোহন? কি হল কেকেদা, এনেকে জপিয়া খপিয়া গৈছে যে? কেকে চাই মানে মোক ঠিকা এটা দিছে। কিহৰ ঠিকা? আকেজাক মাৰিবলৈ ঠিকা দিছে। তুমি মাৰি দিলা? বেছিকে মাৰ নাই, অ একো মৰি আছিলে খালি। গাৰ্দা দুখ পালে নেকি? কল আছা, মই কোন ক্ৰিমিনেলৰ লগত জড়িত? আহা, আপুনি কথাৰ গভীৰতাটো বুজক। মই ইমান দকে খান্দিবলৈ মোৰ ধৈৰ্য নাই। কব নিদিয়ে মানে তাক দে বাছা, ভালকৈ ক। দেখ ছাৰ, এই যে ডিষ্ট্ৰিকে ডিষ্ট্ৰিকে ড্ৰাগছ সৰবৰাহকাৰীবোৰ ধৰিছে, এইটো কিন্তু খুব ভাল কাম হৈছে নিজৰ বুলি। কথা নহলাবি বাছা, মোৰ লগত ড্ৰাগছ বেপাৰী লিংকটো দেখুৱাই দে। চা মানে মই ক'ব বিচাৰিছোঁ, ইমান দিনে ড্ৰাগছ সৰবৰাহকাৰীবোৰটো একেই আছে, আমাৰ ডিপাৰ্টমেণ্টটোও একেই আছে, আমাৰ গভৰ্ণমেণ্টখনো একেই আছে, মাত্ৰ সলনি হৈছে যদি চিএম ছাৰ সলনি হৈছে। চা, ইমান দিনে যে ড্ৰাগছ সৰবৰাহকাৰী ধৰিব নোৱাৰিলে, এতিয়া কিয় ধৰিব পাৰিলে? চা, ক'ৰবাত কিবা এটা গণ্ডগোল আছে নিজৰ বুলি।